হেল্লো এণ্ড গুড ইভিনিং গাইজ, আজি আকৌ এটা নতুন ব্লগ ওলাইছোঁ। মই আৰু সতীন আছোঁ বোলত, আমি গৈ আছোঁ টাউন। টাউনত অলপ ফুৰি আহোঁ, যিহেতু 2 বছৰ কৰোণাৰ কাৰণে দুৰ্গা পূজা ভালকৈ নহ'ল। এবাৰ একদম দুৰ্গা পূজা ধুমধামকৈ পতা আহিছে, আৰু আজি ষষ্ঠী, আজি বেলবৰণ হ'ব নেকি ন, আজি বেলবৰণ হ'ব আৰু ধুনীয়াকৈ বহুত ডাঙৰকৈ পূজা পাতিছে এইবাৰ সকলোৱে। আৰু আজি অলপ ঘূৰি আহোঁ ঢেকাজুলি টাউনত, আৰু যোৱাকালি নতুন মল এটা খুলিছে ভিমাৰ্ট, তাতো সোমাম, কি কি কাপোৰ আহিছে, কি কি ভাল আহিছে চাই আহোঁ। তো গাইজ, আমি টাউনত আহি পালোঁ, এতিয়া আমি যাম ভিমাৰ্ট নিউ মল, যোৱাকালি অভিনয় মল, তাতে ভিতৰত যাম। ভিতৰত যদি ভিডিঅ' কৰিব দিয়ে সেই কাপোৰ কেনেকুৱা যাবলৈ চেষ্টা কৰিম, এতিয়া যাম ভিতৰত। লাগিছে কাপোৰবিলাক আহি পেলাই, কাপোৰবিলাক চাই আছোঁ, বহুত ভাল ভাল কাপোৰ, আৰু মানুহ ইমান ভিৰ দিয়া, ইমান ভিৰ হৈছে মানুহ, আৰু কাপোৰবিলাক ভাল কাপোৰ আৰু দাম কম, বহুত ধুনীয়া লাগিছে। বহুত ভিৰ, আৰু ফাৰ্ষ্ট ফ্ল'ৰত বহুত ভিৰ, এতিয়া আমি ছেকেণ্ড ফ্ল'ৰ যাম, তাত কি আছে কাপোৰ চাম এতিয়া। এতিয়া টাউনতে পূজাৰ উপলক্ষে এটা মেলা আহিছে, আনন্দ মেলা, মেলাত যাওঁ, কি কি আহিছে চাওঁ, মেলাত অলপ ঘূৰোঁ, আপোনালোকেও দেখাম, চেষ্টা কৰিম, ভিডিঅ' ভালকৈ চাই থাকিব, মেলাটো ভালকৈ দেখাম। মেলা লাগি আছে, তো মেলা দেখাব কৈছে, ব'লক মেলা চাওঁ ধুনীয়াকৈ। এই ডাঙৰখিনি আহিছে, টিকটো খেলিব লাগিব, খেলিবি, ভয় লাগে কিন্তু উপায় নাই আৰু। আজি ইমান ভিৰ না দেখো, আজি প্ৰথম দিন কাৰণে মেলা খালী খালী হৈ আছে, যোৱা অহাকালিৰ পৰা মানুহ হ'ব, আজি প্ৰথম দিন মানুহ ইমান নাই, আমি এনেই চাবলৈ আহিছোঁ অহাকালি, কালিয়ে খেলিম, আজি নেখেলিম, মানুহ নাই আজি, কালি খেলিম। বন্ধুকেদি বেলুন ফুটাম, আমি পুলিচটো হ'ব নোৱাৰিলোঁ, এই ডুপ্লিকেট বন্ধুকেদি বেলুন ফুটাই ট্ৰাই কৰোঁ, বিচনাটো কেনেকুৱা চাওঁ, 20 টকাৰ 5টা বুলি গোটেই 5টা বুলি পোৱা যায় বুলি, 20 টকা ফুটাই চাওঁ কেনেকুৱা হয়। কোনটো ড্ৰাইভিং কৰিম,
তলৰটো কৰ অলপ তলৰ তল এই ওপৰ নাই ইমান বে অৰ বেটে অলপ তলৰ মাৰ এল্লো এল্লো অকে এই তলৰ কেইটা মাৰ না তলত বেছি আছে দেখা পোৱা না নেকি ব্লু আৰু য়েল' বুলি কোৱাৰ কাৰণে এটাতো নালাগিব ফুটিলে ফুটিলে লাগি আছে ফুটা নাই বুলি ফুটাই ট্ৰাই কৰিলোঁ ছয়টাৰ ভিতৰত এটাহে ফুটিলোঁ মই আমি বুলি যাব নোৱাৰিম আমি এতিয়া মেলাৰ পৰা ওলালোঁ মেলাটো আজি ইমান মানুহ নাই আৰু কালিৰ পৰা মানুহ ভিৰ হ'ব ভাল লাগিব কালিৰ পৰা মই কালি আকৌ আহিম টিং চিং খেলিম আজি নেখেলোঁ একো এনেই চাব আহিলোঁ আৰু কালি ভালকৈ আহিম এতিয়া আকৌ যাওঁ টাউন চাওঁ আৰু লাইক ওলাই যাম আৰু ঘূৰ্ণি খাওঁ খেলাত ঘূৰ্ণি খাই পেলাই ওলাই যাম আৰু লাইক ইয়াত বহুত টেষ্টি বনাওঁ বুলি শুনিছিলোঁ আজি খাব আহিছোঁ ঘূৰ্ণি আছোঁ হ'ব গাই যায় ঘুগুনি একদম টেষ্টি ঘুগুনি আৰু চপ আলু চপ আৰু ঘুগুনি ধুনীয়াকৈ খাম আৰু লাইক ওলাই যাম আৰু খাই খাই চবজনী খাব চবজনী খাই লওঁ তই খাই লওঁ গাই যায় এইখিনি আছিল আজিৰ ভিডিঅ' সৰুকৈ এটা টাউনত লগ আৰু পূজাৰ বতৰ বুলি আৰু কালিৰ পৰা দুৰ্গা পূজা সকলোকে পূজাৰ শুভেচ্ছা দিলোঁ আৰু আজি ভিডিঅ'টো ভাল পাই লাইক কৰি দিব আৰু পূজাৰ কালিৰ পৰা ধুনীয়া ভিডিঅ' বনাম আৰু আপলোড কৰিম ধুনীয়া ধুনীয়া ভিডিঅ' বনাম চাই থাকিব আজিলৈ বাই।